আঙেৰাবাৰীৰ অসম ফাৰ্মাচী পৰিষদৰ কাৰ্যালয়ত এক উত্তপ্ত পৰিস্থিতি বি ফাৰ্মা ডি ফাৰ্ম উত্তীৰ্ণ শিক্ষাৰ্থীৰ পঞ্জীয়নৰ নামত বঞ্চনাৰ অভিযোগ দুবছৰ ধৰি পঞ্জীয়নৰ নামত বঞ্চনাৰ অভিযোগ উঠিছে ফাৰ্মাচী পৰিষদৰ বিৰুদ্ধে ৰাজ্যৰ প্ৰায় তিনি সহস্ৰাধিক শিক্ষাৰ্থীৰ ভৱিষ্যত অন্ধকাৰলৈ ঠেলি দিয়াৰ অভিযোগ ফাৰ্মাচী ভৱনত পঞ্জীয়কক ঘেৰাও কৰিলে ক্ষুব্ধ শিক্ষাৰ্থীয়ে কাৰ্যালয়ৰ ভিতৰত সোমাই পঞ্জীয়কক ঘেৰাও কৰে প্ৰতিবাদী শিক্ষাৰ্থীয়ে শিক্ষাৰ্থীৰ প্ৰতিবাদ দেখি দুৱাৰ মাৰি উঠাত সোমাল পঞ্জীয়ক হিমাংশু প্ৰতীম নাথ আমার কাছে এক বছর রাখাইছে কিন্তু কে রাখাইছে এই যে পেশি জন্য গাইডলাইন আছে আমি যদি এপ্লাই করো এপ্লাই করার আমাক ওই দিন চব্বিশ ঘন্টা ভিতরে রিসেন্টি বলে কিন্তু দেওয়া তো দূরের কথা আমার এক বছর হল রিসেন্ট দিয়া নাই এটুকার বাপে কার সম্পত্তি না হয় এটু কিন্তু আজি লই এটু আমি এটু কথা বারবার মুখ্যমন্ত্রী কইছো কিন্তু বারবার মুখ্যমন্ত্রী কোনো কানার নাই কারণ কি আলকে আমার দাবি আমি এত রিস্ক পাইছো পূর্ণতে মজুমদার কিন্তু তাইকে তো আমি জানো তাইকে তো আর পুরো হাতাত কাম করা নাই এটু উদ্দেশ্য কি